সেই আজি কি হ'ল জানে মায়ে ক'লে দুপৰীয়া ভাত সাজ তই বনাবি মই ক'লে হ'ব দে ময়ে বনাম সেই বুলি মই বনাবলৈ ক'লোঁ এনেই মই বনাইতো ভালেই পাওঁ সেই বুলি পাকঘৰলৈ গ'লোঁ দেখিলোঁ কল ভাতকেৰেলা ৰঙালাও আছিল এতিয়া কি কৰোঁ নহয় এইবিলাক মই কিবা টুকুৰবিলাক খোৱা এইবোৰ সেইবুলি মই কামত লাগি গ'লোঁ ৰ'ব মহাশয় মানে ইয়াত মই ভাইটিৰ কথা কৈছোঁ দেই এয়া মই ৰঙালাওখিনি বইল কৰি লৈছোঁ আৰু কল আৰু ভাতকেৰেলাখিনি বইল কৰিকৈ কাটি লৈছোঁ আৰু এয়া মই বেচন আৰু গুড়া তাত নিমখ অলপমান জিৰাৰ গুড়ি দি ধুনীয়াকৈ ঘোলটো বনাই লৈছোঁ সেইখিনিত কল আৰু ভাতকেৰেলাখিনি দি পিছফালে আলু ইয়াত তেলত ফ্ৰাই কৰি লৈছোঁ লাওখিনি পিটিকি লৈ পিঁয়াজ অকণ দি পকৰি বনাই লৈছোঁ লগতে এয়া নৰসিংহৰ পাতো বেচনত তিয়াই ফ্ৰাই কৰি লৈছোঁ শেষত এয়া কলখন ধুনীয়াকৈ ভাজি লৈছোঁ লগতে ধুনীয়াকৈ খাবলৈ দিছোঁ গমকে নাপালে জানো সেই আজি ভাত খাবলৈ ৰঙালাও আৰু কল আছিলে আপোনালোকে এনেদৰে ট্ৰাই কৰি চাব পাৰে।